নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল দেৱাংশী পুলকলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আকৌ এখন বাৰ্থডে আছে, গম পাইছেনে? এতিয়া ৰাতিপুৱা ভাগ খাই বৈ ওলাই গৈ ল'ম আৰু তাৰপিছত দুপৰীয়া আহি বাৰ্থডেতে খামগৈ। দিনতে পাতিছে ধুনুৰ লগৰ ছোৱালী এজনী বাৰ্থডে ন ধুনু? এফালে আমাৰ ধুনুৱে ৰাতিপুৱাই পৰা কি লৈছে জানেনে খাবলৈ? এইয়া কমলা লৈছে খাবলৈ একদম শুৱাৰ পৰা উঠি। টেঙা খাব বোলে এতিয়া কোমলা কোমলা। এইফালে দি এইফালেহে ভালকে দেখিব এই জেনী আমাৰ ধুনু। খুলি দিম, এয়া কমলা খুলি দিব লাগে। আৰু আজি আমাৰ তুলি ৰ'দত দিছে দেউতাই, ধুনুৱে মুতি দিলে, চুচু কৰি দিলে দিয়ক। কমলা খুৱাই লওঁ ছোৱালীক, ৰাতিপুৱাই খাওঁ বুলি কৈছে যেতিয়া একদম খাবই। তাৰপিছত লগ পাই আছোঁ পৰা আমাৰ ধুনীয়া বেলুন লৈ আহিছে। বেলুন বেলুন এতিয়া বেলুন খেলিব লাগে জানো, ক'ত গ'লগৈ ককাকৰ লগত। ভাত খোৱাবলৈ ৰৈ আছোঁ এতিয়া, ক'ত বা গ'ল ছোৱালী, স্কুলেই গ'ল নেকি, ৰৈ আছোঁ এতিয়া খোৱাবৰ কাৰণে। এফালে দেখিছে আমাৰ ধুনুৱে এয়া জলকীয়া খাইছে, এফালে তাক ভাত খুৱাইছে, একেলগে লৈ আহিছোঁ দুজনী খাওঁ বোলো। নিমখ খাইছে, জলকীয়া খাইছে। আকৌ দিয়া, আকৌ দিয়া, মাম কেইটামান খাই দিয়া, আকৌ দিয়া। দেখিছে ভাত নাখায় দুষ্ট ছোৱালী এজনী, আগৰা নাপায়, আগৰা ফাং ফুং। দেখিছে এয়া জলকীয়া খাই দেখাই দিয়া, বা জলকীয়া খাইছো, কৈ দিয়া জলকীয়া খাইছো। কামুই দিয়া, জ্বলা পোৱা নাই? জ্বলা আছে, পানী কণ খাই দিয়া, পানী খাই দিয়া, পানী খাই দিয়া। একেলগে লৈ আহিছোঁ বোলো তাইৰ লগত, ময়ো খাওঁ, সেইকাৰণে মই জলকীয়া লৈ আহিলোঁ বোলো। মই খাম এতিয়া জলকীয়াটো, তাইহে খাই, ইয়ে দেখিছে খাই আছে, ভাতকেইটা খুৱাই লওঁ, একদম মাছ ভাত নাখায়, সেইকাৰণে কান্দি আছে। আৰু গা ধুবলৈ লাগে, কিন্তু ইমান ঠাণ্ডা, কি ইমান গা ধুব লাগে নালাগে নহয়। এতিয়া গোখানিক ৰেডি কৰি লওঁ দেই। বেলুন বেলুন বেলুন, এইজনী গা ধুই আহি আকৌ খেলিবলৈ লাগিছে। বেলুন বেলুন কুকু মুকু, কোনে দিলে, কোনে দিলে? কাপ ধুৱাই ৰেডি কৰি হ'ল বাৰু, এতিয়া দেউতা যায় সকামলৈ, দেউতালৈ বনাইছোঁ চাহ, চাহকাপ দি লওঁ। এইফালে দেউতাক দিলোঁ চাহ বিস্কুটৰ সৈতে। আমাৰ গোসানীজনী গা পা ধুই ৰেডি হৈ গ'ল ন, এতিয়া কি কৰিবা? আপেল খাবা? কি খাবা? কমলা খাবা? আৰু কি খাবা? বিস্কুট খাবা? ব্ৰেড খাবা? কি খাবা? চেলেক্স খাবা? কি খাবা? চকলেট খাবা? ভুজিয়া খাবা? নুখোৱা? আপেল আকৌ খাবা দেই, এতিয়া আমাৰ আপেল খুৱাই লওঁ দেই। কিয় আপেল নোখোৱা? কি খাবা? দে গান এটা গাই দিয়া। এইটো গান ক'ৰবাত শুনিছেনে বাৰু? ইমান ধুনীয়া গান, আমাৰ দেৱাংশীয়ে গাইছে দেই এইটো গান। আকৌ বৃন্দাবনে যাওঁ গাই দিয়া, বৃন্দাবন। কিয় দৌৰি গৈছা? আকৌ আহিল তুলসী ওচৰলৈ, তুলসী নিচিঙিবা, গুচি আহা, মেউটোৱে কামুৰি দিব, গুচি আহা, গুচি আহা। ধুনু বুঢ়া মানুহ কেনেকে যায়, কেনেকে যায় দেখাই দিয়া, বুঢ়া মানুহ কেনেকে যায়, কেনেকে যায় দেখাই দিয়া। এইফালে দেউতা যাব ওলাইছে সকামলৈ, আৰু আমাৰ ধুনুও যাবলৈ লাগে, পিছে পিছে যাব ওলাইছে আৰু তাই। সেয়া দেউতা গ'ল সকামলৈ।
আজি এখন বার্থডে আছে বুলি আৰু কাইলৈ এখন বার্থডে আছে তো এইকেইদিন বার্থডে খাই থাকা হ'ব আৰু এতিয়া ওলাই কৈ হৈ গ'ল আমাৰ ধুনুজনী ওলালে যাম আৰু লাহেকৈ ধুনু এফালে আহা চাহি এফালে আহা আজিনী ইয়াৰ খেলাত লাগি আছে এইফালে খেলি আছেগৈ আমাৰ ধুনুজনী চুকত গৈ এফালে আহা ধুনু এই এফালে আহা চোৱাহি এতিয়া মাইনা লোৱাত ব্যস্ত আমি ক'ত যাম কৈ দিয়া আমি ক'ত যাম বার্থডে খাব যাম বার্থডে খাব যাম আমি গৈ আছো এতিয়া মাও যাব এই ওচৰতে বেছি দূৰ নহয় গাঁৱতে তাকে ওলাই কৰি লৈছোঁ আৰু দিনতে যিহেতু সোনকালে যোৱাই ভাল দুপৰীয়া সাজটো তাতে খাম তাকে ওলাই কৰি হৈ গ'ল আমাৰ মা ওলাই আছে হৈ গ'লে তাৰ ছোৱালীজনী ইমান দুষ্ট নহয় শান্তিয়ে নাথাকে দেখিছেনে আকৌ এই পুতলা লোৱাত ব্যস্ত হৈ গ'ল কি কৰিব আৰু উপায় নাই দুষ্ট ছোৱালী আমাৰ এইজনী কান্দিছে আমাৰ ধুনু আৰু এফালে সৰুতে গিফ্ট এটা লৈছোঁ যাওঁ বোলো ওলাই কৰি হৈ গ'ল এতিয়া যাওঁ আৰু আমি এই ধুনুজনী খোজকাঢ়ি কাঢ়ি আহি আছে কোচত নুঠে বোলে এইজনী আমাৰ ধুনুজনী ধুনু এফালে চাই দিয়া ধুনু কত এই তললৈ চোৱাতে ব্যস্ত যাওঁ পাৰিলে অলপ দেখাম বাৰু কলিজা আগে আগে গৈ আছে আমাক কলিজাজনী চাওঁ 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 এফালে আহা বার্থডে গার্লজনী ফালে মাক খোৱা বোৱা কৰি আছে মানুহবোৰ এইফালে ভকত আছে এইফালে নাযায় মোনো গুচি আহা ধুনে বেলুন দেখি বেলুন লাগে ধুনু হামু হামু দি আছে বেলুন বেলুন নালাগে বেলুন ল'ব নালাগে দেই আমি ভণ্টিজনীক ল'ম দেই ধুনু ল'বানে ভণ্টিজনী আমাৰ ধুনুৱে আহি ইয়াত একদম লগ পাই গ'ল লগ পাই একদম নাচি আছে এইফালে ইয়াৰ চকলেট খাই আছে আমাৰ ধুনীয়া পায়স খাই আছে দেই এইবোৰ আহি গ'লোঁ আৰু ভিডিঅ' তাত কৰি নাথাকিলোঁ কাৰণ মানুহ বহুত আহিছিলে আৰু এই কৰি নাথাকিলোঁ আৰু আমাৰ ধুনুৱে যি উৎপাত লগাই থাকে বেলুন দেখি বেলুন লাগে তাকে কৈ গুচি আহিলোঁ খাই আহি আৰু ভিডিঅ' কৰি নাথাকিলোঁ ধুনুজনী শুই গ'ল আৰু আজি এয়া বেলুন লৈ আহিছে তাই ভাল কি হৈছে বাৰ্থডেলৈ গ'লে খালী বেলুন লাগে কৰে এইয়া চাকচোন শুই গ'ল পোৱালিজনী বেক কেমেৰা কৰি দেখাইছোঁ ৰ'ব তাই একদম আমাৰ কলিজা শুই গ'ল এতিয়া বাজিছে 7টা এতিয়া আহিছোঁ মই ভাত বনাবলৈ কি কি বনাম দেখাই আছোঁ ৰ'ব এইফালে লেবেৰা ভাজি কৰিবলৈ বনাই লৈছোঁ আলু বেঙেনা ফুলকবি বন্ধাকবি গাজৰ মূলা চব আৰু এইফালে মানুহজনৰ কাৰণে আৰু এইফালে প্ৰসাদৰ দালি মানে বইল কৰি লৈছোঁ ৰেয়া ভাজি হৈ গ'ল ঠাণ্ডা দিনৰ এই ভাজিটো খাই বহুত ধুনীয়া লাগে আৰু এইফালে জাতিলাও বাকলি ভাজি হৈ গ'ল এইফালে মোৰ দালি বনাই হৈ গ'ল এতিয়া এয়া ভাত বহাই দিছোঁ হৈ যাব আৰু এইফালে ভাত বহাই দিলোঁ হৈ গ'ল আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক সকলোৱে মংগল হওক ধন্যবাদ আৰু মোৰ ভিডিঅ'টো যিসকলে নতুনকৈ চাইছে প্লিজ তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব সকলোৱে মংগল হওক ধন্যবাদ।